জানুয়ারি 1, 2, 3 আমি নাজেটিং তামলে পর্যটন উৎসব পাতিছোঁ যোৱা বৰ্ষৰপৰা এবাৰ দ্বিতীয় বৰ্ষ আৰু ইয়াত খুব এটা মহান উদ্দেশ্য ৰাখি কেনে আমি এই পৰ্যটন উৎসৱ পতা হৈছে পৰ্যটন ক্ষেত্ৰত গ্ৰাম্য অঞ্চলক সবলীকৰণৰ কাৰণে আমি মহিলাসকলক সবলীকৰণৰ কাৰণে মহৎ এটা উদ্দেশ্য ৰাখিছোঁ আৰ্থিকভাৱে তেওঁলোকে সবল কৰিবৰ কাৰণে বিশেষকৈ আত্মসহায়ক গোটসমূহক আমি সংস্থাপিত কৰিব বিচাৰিছোঁ 100টা আত্মসহায়ক গোটক দিছোঁ অৰ্থাৎ 1000 গৰাকী সদস্য সদস্যাই ইয়াত অন্তত তেওঁলোকে নিজেই থলুৱা খাদ্য বিক্ৰী কৰে তেওঁলোকে প্ৰস্তুত কৰা কাপোৰ বিক্ৰী কৰে তেওঁলোকে বিভিন্ন ধৰণৰ ইয়াত সামগ্ৰী বিক্ৰী কৰি তেওঁলোকে ইয়াৰ পৰা আয় কৰিব আৰু বহু যুগ ধৰি এই অঞ্চললৈ আজি দৰ্শক ধৰি কেইবাটা দৰ্শক ধৰি এই অঞ্চললৈ পৰ্যটক আহে গতিকে এই খুব কম পৰিসৰত যিটো স্থান আছিলে পৰ্যটকসকলে ঠেক আছিলে এইটো আমি বহল ভিত্তিত খুব সুন্দৰভাৱে নদীখন পৰিষ্কাৰ কৰাইছে আমি অৰণ্যখন খুব সুন্দৰভাৱে সজাই পৰাই তুলিব বিচাৰিছোঁ ইয়াত কেইবাটিও আলহী গৃহ আছে কেইবাটিও আমাৰ বটিং কৰিব আছে ভিউ পইণ্ট আছে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ আমি সাংস্কৃতিক অনুষ্ঠান প্ৰতি বছৰে ইয়াত পালন কৰোঁ Thank you.